Hello viewers, welcome back to my channel Rudrax. আজি মই এটা ইউনিক ব্ৰেকফাষ্ট ৰেচিপি লৈ আহিছো। তাৰ কাৰণে মোক লাগিব কণী আৰু ব্ৰেড। কণীকিটা মই বইল কৰি লৈছো আৰু ব্ৰেডৰ চাৰিফালটো মই কাটি লৈছো। এনেদৰে এতিয়া কণীকিটা মই তাতে অলপমান মই নিমখ দিম, খুব কম পৰিমাণে নিমখ দিছো। অলপমান চাট মছলা দিম। আৰু অলপ জালুকৰ গুড়া মই দি দিম। খুব বেছি মছলা নালাগে ইয়াত। এটা ভালকৈ মই মিলাই লম। এতিয়া মই কণীকিটা সাইড কৰি থৈ দিছো। এতিয়া ব্ৰেড কিখন মই এখন এখনকৈ অলপ পানীত মই এনেদৰে ভিজাই লম। বেছি টাইম নাৰাখিব, কুমলি গলে অকন দিগদাৰ হ'ব। এনেদৰে প্ৰতিখন ব্ৰেডে মই পানীত এনেদৰে ভিজাই লম। এতিয়া মই এটা কণী আৰু দুখন ব্ৰেডৰ মাজত সুমুৱাই এনেদৰে ভালকৈ এটা বল বনাই লৈছো। ভালকৈ বনাব লাগিব যাতে বলটোৰ মাজত একো ফাক নাথাকে। এনেকৈ দুই হাতেৰে এনেকৈ মিলাই মিলাই বলকিটা সুন্দৰকৈ বনাই ল'ব। এই বলকিটা মই এতিয়া অলপমান বেচনৰ ঘোল বনাই লেটিয়াই দিম যাতে ভাঙি নাযায় তেলত ফ্ৰাই কৰোতে। এনেদৰে এটো খুব টেষ্টি হয়, ল'ৰা ছোৱালীও খাই যথেষ্ট ভাল পায়। এতিয়া মই অকমান বলকিটা মোৰ হৈ গ'ল। এতিয়া মই পেন এখন গৰম কৰি লম, তাতে মই অলপমান ৰিফাইন অইল দি দিম। তেলখিনি গৰম হোৱালৈকে অলপমান মই এটা বল মই বেচনৰ ঘোলত এনেকৈ লেটিয়াই লম। তাৰপিছত মই ফ্ৰাই কৰিম। ঘোলটো পাতলকৈ বনাব, ডাঠ নকৰিব। এনেদৰে মই দি লম। আৰু ফ্লেমটো কমাই থব, নহলে মানে পুতুককৈ গৰম হৈ যাব পাৰে। এটা এনেদৰে ফ্ৰাই কৰি থাকক, ইলুটি খুলুটি কৰি পেলাই যাতে চাৰিওফালে ফ্ৰাইটো ভালদৰে হয়। খুব বেছি 5 বা 7 মিনিটৰ ভিতৰত আপোনাৰ এইটো ৰেডি হৈ যাব। খুব কম সামগ্ৰী লাগে আৰু কম সময়তে হৈ যোৱা এটা ৰেচিপি হয়। এয়া মোৰ হৈ গ'ল। মই এতিয়া নমাই লম। এতিয়া মই পৰিবেশন কৰিম আপোনালোকৰ সন্মুখত। মই অলপমান টমেটো কেটচাপ লৈছো আৰু মেয়নিজ লৈছো। এতিয়া মোৰ ৰেচিপিটো হৈ গ'ল। আপোনালোকে নিশ্চয় ট্ৰাই কৰিব। ভাল পালে লাইক, কমেন্ট, শ্বেয়াৰ কৰিব, সাবস্ক্ৰাইব কৰিব। থ্যাংক ইউ।